গুছি যাওতে কান্দিছে এয়া ঘুরি অহার আকো কান্দ বন্ধ রায়া কুটি লাইছে ভাল লাগিছে তাই মুখের কিন্তু মই ৰাতি পুৰা কান্দি বহুত বেছি এচি দিছে ন ঠাণ্ডা নৰ্ম মানুহক একেবাৰে কিবা কৰিব লাগিব আজি চাগে আমাৰ ফাৰ্ষ্ট জলদি হৈছে ন গাড়ীখন এনেকা গৰম উঠিছে বিৰাটেই গৰম বিৰাটেই এতিয়া আমি আহিলো অৰজত ভাবিলো ওলাই আহিছো যিহেতু কারণ এনেই আহিলে তো আমার ওলা নাযায় বাইরের ফার্স্ট কথার আর ওলাই আহিলে কিবা নহয় কিবা এক্সট্রা কাম ওলাই আছো অল্প কিবা চাব আছে বস্তু সেইখিনি একেবারে আহিছো যে চাই যাব রায় টোপনি ফিট করার পিছন ঠালে হতে টোপনি কৈছে যদি টেনশন নাই আর বিষ নকরে বলে কৈছে ডক্টরে সো সেইটো ক্ষেত্রে টেনশন নাই আর এতিয়া যাম ফার্স্ট লাইফস্টাইল যাও নাকি আমি আহি গৈছো জেন সেকশন এইটো জেন সেকশন তলত আছে তলত অকে ইয়াতে অকে যিমান ইয়াতে বেবিরও আছে সেকশন আৰু ইয়াৰ বৰ্তমান অকল চাৰ্টে চাই আছো মানে চাৰ্টে পিন্ধি আছো চাৰ্ট চেকশ্যনত আহিছো
চাও ভাল কেনেকুৱা চাৰ কি পাইছা কি মৰ লাগিছে চোন কিন্তু এনেকুৱা পাৰ্টি ৱেৰ টাইপত আছে ডেইলি ৱেৰ চোৱা এনেকুৱা আমি ঈদত পিন্ধাই যাবৰ কাৰণে ল'ব পাৰিম কিন্তু কথাটো হৈছে আমাৰ তাত ডেইলি যেনেকৈ বাহিৰ বাহিৰে সেনেকৈ লোৱা ইয়াৰ পৰা যাব লাগিব ইয়াতে মোৰ ভাল লগা নাই যেনেকৈ বিচাৰিছিলোঁ মানে বুজি পাৰিব যোৱাৰ আগতে ইয়াতে ৰায়াৰ কাৰণে কিবা এটা লৈ লওঁ সৰু ফিটাৰ মানে এনেকুৱা টাইপৰ এনেকুৱা এনেকুৱা এনেকুৱাই লাগিছিল এনেকুৱা হ'লে পিন্ধাবলৈ ভাল লওঁ বিচাৰি আছা কিন্তু ওটা ভয় খোৱা নাই মেক্সিমাম বেবি ভয় খাই যাওঁ নে পাৰিলে তোক খাব ভয় লাগিছে আমাৰ ভয় লাগিছে নে আমি যে ৱেবছাইট বহুত দিন বিচাৰিলোঁ নেকি প্ৰায় হোৱাৰ পিছত নাই খানো আহিছো কি কোৱা কেতিয়া আহিছো নাই খা নেকি টাইম নষ্ট নকৰো দিয়া ডান্স ল'ব নালাগে ফাৰ্ষ্ট গৈয়ে মই যি চাব আহিছো সেইটোৱে মানে ফাৰ্ষ্ট আহিয়ে যি চাব আছো সেইটোৱে যে যাওঁ ন গাইজ আমাৰ ছোৱালীবিলাকৰ এটা মানে আছে নহয় আমি যি ল'ব আহিছো সেইটোত নাযায় চাৰিওপিনে ঘূৰি থকা এটা হেবিট আছে এয়া মই হাত দিলো নে মই আহিছো চাৰ্ট চাব একদম দেখিছো নে এইবাৰ জুৱেলাৰীত আহিলো দেখিছো নে এইবাৰ কিয় ভাল নালাগিলে ফাইনেলি কিবা কিবি অকণমান হৈছে পচন্দ এতিয়া ট্ৰায়েল ৰুমত গৈ আছো চ' চাওঁ কি হয় কি নহয় পিন্ধিলো এতিয়া মিটু ৰিয়েকশ্যন মানে মিটু পঢ়ো কি কয় ভাল লাগিছে এইটো কিন্তু ডাঙৰ হৈছে চাইজটো মোৰ চাইজ নহয় 34 মোৰ 32 লাগে চাইজ নাই ডাঙৰ হৈছে ন এনেই ভাল লাগিছে মোৰো ভাল লাগিছে ডাঙৰ হৈছে চ' মিটুৰ আৰু মোৰ ভাল লাগিছিল গাইজ এই পেণ্টটো চাৰ্টটো বাৰু ফিক্স চাৰ্টটো লৈ ল'ম চাৰ্টটো ভাল লাগিছে চ' চাৰ্টটোৰ একো ডাউট নাই কিন্তু প্ৰব্লেম হৈছে পেণ্টটো পেণ্টটো ভাল লাগিছিল কিন্তু চাইজ নাই এইটো চাইজ বহুত বেছি ডাঙৰ হয় কমৰ কাৰণে চ' এইটো পেণ্ট ল'ম আৰু এই চাৰ্টটো দুটা বস্তু এতিয়া ভাল লাগিছে আকৌ ইয়াতে ৰখিব লগা হ'ল মিটু গৈছে ইপিনে এইটো ফ্ৰুটছ ল'ব ক'ত হয় এইটো পাপাক ৰৈ আহিছো ন তুমি বুলাগিছে বুলাগিছে নেকি কি পাইছা আছে কি ধুনীয়া কৈ আছে আমি আহি পালোঁ গাইজ ফাইনেলি এইপিনে আহোঁতে আহোঁতে 5টা বাজিল গাইজ আমি আহি পালোঁ ঘৰ চব হৈ গ'ল যি কাম আছিল সেইপিনে মৃত্যু ৰৈ আছে মোক পানীৰ বটলটো নামত লৈছোঁ আৰু হৈ চিৰি আছিল নেকি এয়া এতিয়া ৰায়নে তাইক ফ্ৰীকৈ খেলি ভৰি চৰি মাৰি মাৰি খেলিব দিওঁ আৰু মই যাওঁ ফ্ৰেছ হৈ আহোঁ পূৰা গৰম লাগিছে বাহিৰত বহুত গৰম লাগিছিলে বডিটো ডিহাইড্ৰেট হৈ গৈছে আৰু পানী খাওঁ ভালকৈ আৰু মিটুৱে লাঞ্চটো বহাইছে তৰকাৰী যিহেতু ৰাতিয়ে বনাইছিলোঁ ক'ৰবাত গ'লে আমি মানে তৰকাৰীটো ৰাতিয়ে বনাই থওঁ চ' সেই হিচাপতটো টেনশ্যন নাই এতিয়া যে ভাতটো বহাই দিব লাগে আৰু খাব লাগে
So guys, আজি ব্লগটো ইমানে আছে আশা কৰিছ আপোনালোকে আজি ব্লগটো চাই ভাল পাইছে আৰু ইতিয়া ৰায়া খোৱাই থৈছো যেহেতু ভেকচিন দিয়া হৈছে অকণমানটো কান্দিবই আৰু ডক্টৰে কৈছে যে লেটকৈ বিষ উঠিব চ' এতিয়া মেবি পেইন উঠিছে যেন লাগিছে কাৰণ তাই শুই আছে যদিও লাহে লাহে কান্দি আছে চ' তাই খোৱাই থৈছোঁ ধুনীয়াকৈ আৰু একো শব্দ নোহোৱাকৈ মানে ৰাখিছোঁ মানে যদি সাৰ পাই যায় পেইন ট্ৰাই ফিল কৰিব সেইটো কাৰণে এতিয়া ব্লগটো খতম কৰোঁ আৰু আপোনালোকে যদি এই ব্লগটো চাই ভাল পাইছে প্লিজ প্লিজ কমেণ্ট কৰি জনাব মোক আপোনালোকৰ এটা এটা কমেণ্টে মোক সদায় মানে কষ্ট কৰাত আৰু বেছিকৈ মোক পুষ্ট কৰে মোক মটিভেট কৰে সেইটো কাৰণে মই সদায় আপোনালোকক কওঁ যে কমেণ্ট কৰিব যিয়ে হওক এটা হাৰ্ট হ'লেও দিব এটা স্মাইলি হ'লেও দিব যি হওক মুঠতে কমেণ্ট কৰিব আজিলৈ আহিছোঁ বাই।